গুৰুত্বপূৰ্ণ কাৰ্যসূচীত সমগ্ৰ দেশৰ ৰাজ্যপালসকল উপ ৰাজ্যপালসকল কেন্দ্ৰীয় মন্ত্ৰী পৰিষদৰ মোৰ সতীৰ্থসকল ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰ ৰাজ্যসমূহৰ মুখ্য সচিবসকল ভিন ভিন ঔদ্যোগিক সংস্থাৰ সৈতে জড়িত সহযোগীসকল ষ্টাৰ্টআপ ফিনটেক জগতৰ সৈতে জড়িত মোৰ যুৱ সহযোগীসকল বেংকসমূহৰ জ্যেষ্ঠ বিষয়াসকল আৰু মোৰ ভাই ভনীসকল বেংককেগণ প্যে ভাই আৰু বেনো আজি দেশে ডিজিটেল গভৰ্ণেঞ্চক নতুন মাত্ৰা প্ৰদান কৰিছে ইৰুপী ভাওচাৰে দেশত ডিজিটেল লেনদেনক ডি বি টিক ফলপ্ৰসূ কৰাত বৃহৎ ভূমিকা পালন কৰিব ইয়াৰ দ্বাৰা লক্ষ্যভিত্তিক স্বচ্ছ আৰু অপসাৰণমুক্ত প্ৰদানত সকলোৰে যথেষ্ট সহায়ক হ'ব একবিংশ শতিকাত ভাৰতে আজি কেনেকৈ আধুনিক প্ৰযুক্তিৰ সহায়ত অগ্ৰসৰ হ'ব ধৰিছে প্ৰযুক্তিক জনসাধাৰণৰ জীৱনৰ অংগস্বৰূপ কৰা হৈছে ইৰূপী ইয়াৰ এক প্ৰতীক আৰু মই আনন্দিত হৈছো যে ইয়াৰ আৰম্ভণি এনে সময়ত হৈছে যেতিয়া দেশে স্বাধীনতাৰ পয়সত্তৰ বৰ্ষত অমৃত মহোৎসৱ উদযাপন কৰিছে এনে সময়ত ভৱিষ্যতমুখী সংস্কাৰৰ দিশত গুৰুত্বপূৰ্ণ খোজ দিছে সহযোগীসকল যদি কোনো সাধাৰণ সংস্থা বা সংগঠনে কাৰোবাৰ চিকিৎসাৰ বাবে কাৰোবাৰ পঢ়া শুনাৰ বাবে অথবা অন্য কামৰ বাবে সাহায্য দিবলৈ বিচাৰে তেনেক্ষেত্ৰত নগদ টকাৰ পৰিৱৰ্তে ই ৰূপী দিব ইয়াৰ দ্বাৰা এইটো সুনিশ্চিত হ'ব যে তেওঁলোকে দিয়া ধনখিনি সেইটো কামতে ব্যয় হ'ব যিটোৰ বাবে ধনৰাশি দিয়া হয় সদ্যহতে প্ৰাৰম্ভিক পৰ্যায়ত এই যোজনা দেশৰ স্বাস্থ্য খণ্ডৰ সৈতে জড়িত বেনিফিটবোৰত প্ৰযোজ্য হ'ব ধৰি লওক কোনো সংস্থাই সেৱাৰ মনোভাৱেৰে এশ দুখীয়া লোকক প্ৰতিষেধক দিয়াবলৈ বিচাৰে তেতিয়া সেই এশ দুখীয়া লোকক ইৰূপী ভাওচাৰ দিব পাৰিব ইৰূপী ভাওচাৰে এইটো সুনিশ্চিত কৰিব যে ইয়াৰ ব্যৱহাৰ প্ৰতিষেধক লোৱাৰ বাবে শেষ হ'ব অন্য কামত নহয় ইস্তেমাল লগে ন পৰৱৰ্তী সময়ত ইয়াত অন্যান্য কথাও সংযোজিত হৈ যাব উদাহৰণস্বৰূপে কাৰোবাৰ চিকিৎসাৰ বাবে খৰচ কৰিবলৈ বিচাৰিলে কোনো টি বি ৰোগীক সঠিক ঔষধ আৰু খাদ্যৰ বাবে আৰ্থিক সহায় দিবলৈ বিচাৰিলে অথবা শিশু গৰ্ভৱতী মহিলাক খাদ্য আৰু পৰিপুষ্টিৰ সুবিধা দিবলৈ বিচাৰিলে ইৰূপী তেওঁলোকৰ বাবে বহুত সুবিধাজনক হ'ব অৰ্থাৎ ইৰূপী ব্যক্তিৰ লগে লগে উদ্দেশ্য নিৰ্দিষ্টও হ'ব যিটো উদ্দেশ্যৰে কোনো সাহায্য বা হিত আগবঢ়োৱা হৈছে সেইখিনি যাতে নিৰ্দিষ্ট উদ্দেশ্যতহে প্ৰয়োগ হয় ইৰুপীয়ে সুনিশ্চিত কৰিব কোনোৱে যদি বৃদ্ধাশ্ৰমত বিছখন নতুন বিচনা দিবলৈ বিচাৰে তেনেক্ষেত্ৰত ইৰুপী ভাওচাৰে তেওঁক সহায় কৰিব কোনোৱে পঞ্চাশগৰাকী দুখীয়াৰ বাবে ভোজনৰ ব্যৱস্থা কৰিবলৈ বিচাৰে ই ৰূপী ভাওচাৰে তেওঁক সহায় কৰিব যদি কোনোৱে গৌচালাত পশুখাদ্যৰ যোগাৰ কৰিবলৈ বিচাৰে ই ৰূপি তেওঁৰ সহায়ক হ'ব এইখিনিকে যদি ৰাষ্ট্ৰীয় পৰিপ্ৰেক্ষাত চোৱা হয় তেন্তে চৰকাৰে যদি কিতাপ পত্ৰৰ বাবে টকা পঠিয়াইছে সেইখিনি কিতাপ কিনাৰ বাবেহে খৰচ কৰাটো ইৰুপিয়ে সুনিশ্চিত কৰিব ইউনিফৰ্মৰ বাবে দিয়া টকা ইউনিফৰ্ম কিনাৰ বাবেহে খৰচ হ'ব ৰাজ সাহায্যপ্ৰাপ্ত সাৰৰ বাবে দিয়া ধনৰাশি সাৰ কিনাতহে ব্যয় হ'ব গৰ্ভৱতী মহিলাৰ বাবে দিয়া ধনৰাশিৰে কেৱল পোষক আহাৰহে কিনিব পাৰিব ইয়াৰ অৰ্থ হ'ল পইচা দিয়াৰ পাছত ইয়াৰ সঠিক ব্যৱহাৰ ই ৰূপী ভাওচাৰে নিশ্চিত কৰিব সহযোগীসকল আগতে আমাৰ দেশত একাংশ লোকে কৈছিল যে প্ৰযুক্তি কেৱল ধনীৰহে বস্তু ভাৰত এখন দুখীয়া দেশ সেই ভাৰতৰ বাবে প্ৰযুক্তিৰ কি কাম যেতিয়া আমাৰ চৰকাৰে প্ৰযুক্তিক মিছন হিচাপে লোৱাৰ কথা কৈছিল তেতিয়া ভালেসংখ্যক ৰাজনীতিবিদে একাংশ বিশেষ ধৰণৰ এক্সপাৰ্টে তাত প্ৰশ্ন উত্থাপন কৰিছিল কিন্তু এতিয়া দেশে সেইসকল লোকৰ মনোভাৱক নস্বাত কৰিছে আৰু ভুল বুলি প্ৰমাণ কৰিছে আজি দেশৰ চিন্তাধাৰা সুকীয়া হ'ল আজি আমি প্ৰযুক্তিক দুখীয়াৰ সহায়ৰ বাবে তেওঁলোকৰ প্ৰগতিৰ বাবে এক আহিলা হিচাপে চাবলৈ লৈছো আজি বিশ্বই দেখি আছে ভাৰতত কেনেকৈ প্ৰযুক্তিয়ে পাৰদৰ্শিতা আৰু সততা আনিবলৈ লৈছে কেনেকৈ প্ৰযুক্তিয়ে ন ন সুযোগ সৃষ্টি কৰিছে সেইবোৰে দুখীয়াসকলৰ বাবে সুলভ্য কৰাৰ কাম কৰিছে লগতে চৰকাৰ আৰু ৰঙা ফিতাৰ মেৰপেছৰ ওপৰত প্ৰযুক্তিয়ে সৰ্বসাধাৰণ লোকৰ নিৰ্ভৰশীলতা কম কৰিবলৈ লৈছে আপোনালোকে আজিৰ ইউনিক প্ৰডাক্টটোকে চাওকচোন আজি আমি ইমানখিনিলৈ আগুৱাব পাৰিছোঁ কিয়নো দেশে জন ধন একাউণ্ট খোলা তাক মোবাইল আৰু আধাৰত সংযোজিত কৰা জে এ এমৰ দৰে ব্যৱস্থাৰ বাবে বহু বছৰ কষ্ট কৰিছে যেতিয়া জে এম প্ৰৱৰ্তন কৰা হৈছিল তেতিয়া বহুলোকে ইয়াৰ গুৰুত্ব বুজা নাছিল কিন্তু তাৰ মহত্ব আমি লকডাউনৰ সময়তহে দেখা পালোঁ সেই সময়ত বিশ্বৰ ডাঙৰ ডাঙৰ দেশবোৰে লকডাউনৰ সময়ছোৱাত কেনেকৈ দুখীয়াসকলক সহায় কৰিব পাৰি চিন্তিত হৈ পৰিছিল কিন্তু ভাৰতৰ হাতত পূৰ্বপ্ৰস্তুত এক ব্যৱস্থা আছিল অন্যান্য দেশবোৰে যেতিয়া ডাকঘৰ আৰু বেংক শাখা খোলাৰ কাম কৰিছিল তেতিয়া ভাৰতে মহিলাসকলৰ বেংক একাউণ্টত পোনপটীয়াকৈ আৰ্থিক সাহায্য প্ৰদান কৰিছিল ভাৰতত এতিয়ালৈকে ডাইৰেক্ট বেনিফিট ট্ৰাঞ্চফাৰৰ জৰিয়তে প্ৰায় সোতৰ লাখ কোটি টকা পোনপটীয়াকৈ হিতাধিকাৰীৰ একাউণ্টত প্ৰদান কৰা হৈছিল আজি কেন্দ্ৰীয় চৰকাৰে তিনিশৰো অধিক যোজনাৰ হিত ডি বি টি যোগে জনসাধাৰণক প্ৰদান কৰি আছে প্ৰায় নব্বৈ কোটি দেশবাসীক ইয়াৰ অধীনত কিবা নহয় কিবা প্ৰকাৰে লাভ আগবঢ়াই থকা হৈছে ৰেচন এল পি জি গেছ চিকিৎসা স্কলাৰশ্বিপ পেঞ্চন পাৰিশ্ৰমিক অথবা গৃহ নিৰ্মাণৰ বাবে সাহাৰ্য এনেধৰণৰ বহুখিনি লাভ ডি বি টি যোগে উপলব্ধ হৈছে পি এম কিষাণ সন্মান নিধিৰ অন্তৰ্গত এক লাখ পঁয়ত্ৰিছ হাজাৰ কোটি টকা পোনপটীয়াকৈ কৃষকৰ বেংক একাউণ্টত প্ৰদান কৰা হৈছে এই বছৰ কৃষকৰ পৰা যিখিনি ঘেহু চৰকাৰে ক্ৰয় কৰিছে তাৰ প্ৰায় পঁচাশী হাজাৰ কোটি টকা পোনপটীয়াকৈ বেংক একাউণ্টবোৰলৈহে হস্তান্তৰ কৰা হৈছে এইবোৰ প্ৰয়াসৰ উল্লেখযোগ্য বৃহৎ লাভটো এয়ে যে দেশৰ এক লাখ আঠসত্তৰ হাজাৰ কোটিৰো অধিক টকা অযোগ্য লোকৰ হাতলৈ যোৱাৰ পৰা বচোৱা হৈছে ভাৰতে আজি বিশ্বক দেখুৱাই দিছে প্ৰযুক্তিক এডপ্ট কৰাত ইয়াৰ সৈতে সংযোজিত হোৱাত ভাৰত আজি পিছ পৰি থকা নাই উদ্ভাৱনৰ কথা হওক ছাৰ্ভিচ ডেলিভাৰীত প্ৰযুক্তিৰ ব্যৱহাৰেই হওক ভাৰতে বিশ্বৰ বৃহৎ দেশসমূহৰ সৈতে মিলি গ্ল'বেল লিডাৰশ্বিপ দিয়াৰ ক্ষমতা অৰ্জন কৰিছে বিগত সাতটা বছৰত ভাৰতে নিজৰ প্ৰগতিক যি গতি দিছে ইয়াত প্ৰযুক্তিৰ উচিত ব্যৱহাৰৰ বৃহৎ ভূমিকা আছে কল্পনা কৰকচোন টলবুথত কোটি কোটি গাড়ীয়ে কোনো ফিজিকেল লেনদেন অবিহনে অনায়াসে আহ যাহ কৰিব বুলি আঠ দহ বছৰ পূৰ্বে ভাবিব পাৰিছিল নেগ আজি ফাষ্ট টেগেৰে এই সম্ভৱ হৈ উঠিছে আউহতীয়া গাঁৱৰ কোনো হস্তশিল্পীয়ে নিজৰ প্ৰডাক্ট দিল্লীৰ কোনো কাৰ্যালয়ত পোনপটীয়াকৈ বেচিব পাৰিব বুলি আঠ দহ বছৰৰ আগতে ভাবিছিল নে আজি জি ই এম অৰ্থাৎ গভৰ্ণমেণ্ট ই মাৰ্কেট প্লেছ প'ৰ্টেলে ইয়াক সম্ভৱ কৰি তুলিছে আমাৰ চাৰ্টিফিকেট ডকুমেণ্ট সকলো সময়তে ডিজিটেলী আমাৰ জেপতে থাকিব বুলি আৰু প্ৰয়োজন মাত্ৰ ক্লিক কৰি পাব পাৰিম বুলি আগতে ভাবিছিলনে আজি ডিজি লকাৰে এইটো সম্ভৱ কৰি তুলিছে এইদৰে আজিৰ পৰা আঠ দহ বছৰ আগতে আপুনি বাৰু ভাবিছিল নে আপুনি কোনো কামৰ বা ডিজিটেল ভাওচাৰ পঠিয়াব আৰু কামটো হৈ যাব বুলি আজি এইটো এনে উদাহৰণ অগণন আছে বৰ্তমান মহামাৰীৰ সময়ছোৱাতো দেশে প্ৰযুক্তিৰ শক্তি অনুভৱ কৰিলে আৰোগ্য সেইটো এপৰ উদাহৰণ আমাৰ সন্মুখত আছে ই হ'ল আজি সবাতোকৈ বেছি ডাউনলোড হোৱা এপবোৰৰ কো ৱিন টীকাকৰণ কেন্দ্ৰ বাছনিত ভেকচিন চাৰ্টিফিকেট পোৱাত দেশবাসীক যথেষ্ট সহায় কৰি আছে পুৰণা ব্যৱস্থা চলি থকা হ'লে টীকাকৰণৰ পাছত চাৰ্টিফিকেটৰ বাবে ঘূৰি ফুৰিব লাগিলহেঁতেন বিশ্বৰ ভালেকেইখন ডাঙৰ দেশতো আজি কাগজত লিখি চাৰ্টিফিকেট দিব লগা হৈছে কিন্তু ভাৰতৰ জনসাধাৰণে এটা মাত্ৰ ক্লিকেৰে ডিজিটেল চাৰ্টিফিকেট ডাউনলোড কৰিছে সেয়ে আজি ভাৰতৰ কো ৱিন চিষ্টেমে বিশ্বৰ ভালেসংখ্যক দেশক আছে ভাৰতে এই চিষ্টেম অন্যান্য দেশকো দিছে সহযোগীসকল মোৰ মনত আছে চাৰি বছৰ পূৰ্বে ভিম এপ উদ্বোধন কৰোতে মই কৈছিলো যে সৰহাগ বিজনেছ লেনদেন নোট আৰু মুদ্ৰাৰ পৰিৱৰ্তে ডিজিটেল পদ্ধতিৰে হ'বলৈ তেতিয়া মই কৈছিলো এই পৰিৱৰ্তনৰ দ্বাৰা দুখীয়া লোকসকল বঞ্চিতসকল সৰু সুৰা বেপাৰী কৃষক আদিবাসী লোকসকলৰ সবলীকৰণ হ'ব আজি এইটো আমি চকুৰে দেখা পাইছো ইউ পি আই লেনদেনে নতুন অভিলেখ ইউ পি আই মাধ্যমেৰে হৈছে আৰু ইয়াৰ পৰিমাণ হ'ল ছয় লাখ কোটি টকা আজি ঠেলা গাড়ীৰে চাহ পানীয় আৰু ফল মূল বেচা লোকেও ইয়াৰ ব্যৱহাৰ কৰিবলৈ লৈছে তেনে এক সময়তে ভাৰতৰ ৰুপে কাৰ্ডেও গৌৰৱ বঢ়াইছে ছিংগাপুৰ ভূটানতো ইয়াৰ প্ৰৱৰ্তন হৈছে আজি দেশত ছয়ষষ্ঠি কোটি ৰুপে কাৰ্ড আছে আৰু হাজাৰ হাজাৰ কোটি টকাৰ লেনদেন ৰুপে কাৰ্ডৰ জৰিয়তে হৈ আছে নিজৰ হাততো ডেবি থকাৰ গৌৰৱ অনুভৱ কৰিছে সহযোগীসকল প্ৰযুক্তিয়ে কেনেকৈ দুখীয়া সকলক সবল কৰিছে ইয়াৰ আৰু এটা উদাহৰণ হৈছে পি এম স্বনিধি যোজনা আমাৰ দেশত বাটে পথে ঠেলাগাড়ী আদিৰে বেপাৰ চলোৱা লোকসকলৰ বিত্তীয় অন্তৰ্ভুক্তিৰ কথা আগতে কেতিয়াও চিন্তা কৰা নাছিল নিজৰ কাম কাজৰ বাবে বেংকৰ সহায় পোৱাটো তেওঁলোকৰ বাবে অসম্ভৱ আছিল ডিজিটেল লেনদেনৰ কোনো নজিৰ নথকা অৱস্থাত বেংকৰ পৰা ঋণ লোৱাৰ কথা আমাৰ এইসকল লোকে নাছিল এই কথা উপলব্ধি কৰিয়ে আমাৰ চৰকাৰে পি এম স্বনিধি যোজনা আৰম্ভ কৰিলে আজি দেশৰ সকলো সৰু বৰ চহৰত তেইছ লাখৰো অধিক এনে ক্ষুদ্ৰ বেপাৰীয়ে এই যোজনাৰ অধীনত সাহায্য লাভ কৰিছে বৰ্তমানৰ কৰোণাকালত প্ৰায় দুহেজাৰ তিনিশ কোটি টকা তেওঁলোকক দিয়া হৈছে এইসকল গৰীব সহযোগীয়ে এতিয়া ডিজিটেল লেনদেন কৰি আছে আৰু নিজৰ ঋণো আদায় দি আছে ইয়াৰ যোগেদি তেওঁলোকৰ লেনদেনৰ ডিজিটেল হিষ্ট্ৰিও প্রছে পিএম স্বনিধি যোজনাত এই ব্যৱস্থাও কৰা হৈছে যে দহ হাজাৰ টকাৰ প্রথমটো ঋণ আদায় দিলে বিশ হাজাৰ টকাৰ দ্বিতীয়টো ঋণ পাব আৰু দ্বিতীয়টো ঋণ পৰিশোধ কৰিলে পঞ্চাছ হাজাৰ টকা পৰ্যন্ত তৃতীয়টো ঋণো তেওঁলোকে পাব আপোনালোকে জানি আনন্দিত হ'ব আজি এনে ক্ষুদ্ৰ বেপাৰ কৰা আমাৰ ভাই ভনীসকলে এতিয়া তৃতীয়টো ঋণ লাভৰ বাবে অগ্ৰসৰ হৈছে সহযোগীসকল দেশত ডিজিটেল আন্তঃগাঁথনি আৰু ডিজিটেল লেনদেনৰ বাবে বিগত ছয় সাত বছৰত যিখিনি কাম হৈছে তাৰ তাৎপৰ্য আজি বিশ্বই স্বীকাৰ কৰিছে বিশেষকৈ ভাৰতত ফিনটেকৰ যথেষ্ট ডাঙৰ আধাৰ প্ৰস্তুত হৈছে এনে এক আন্তঃগাঁথনি ডাঙৰ ডাঙৰ দেশতো বৰ্তমান নাই দেশবাসীৰ পজিটিভ মাইণ্ডছেটেক ফিনটেক ছলিউচন গ্ৰহণ কৰাৰ বাবে তেওঁলোকৰ সামৰ্থ্যও অসীম সেইবাবে আজি ভাৰতৰ যুৱ সমাজ ভাৰতৰ ষ্টাৰ্টআপ পৰিতন্ত্ৰৰ বাবেও উত্তম পাত্ৰ হৈ পৰিছে ভাৰতৰ ষ্টাৰ্টআপৰ বাবে ফিনটেকত অনেক সম্ভাৱনা আছে বন্ধুসকল ৰূপী ভাউচাৰেও সফলতাৰ নতুন দিগন্ত উন্মোচন কৰিব বুলি মোৰ বিশ্বাস আছে এই ক্ষেত্ৰত আমাৰ বেংক আৰু অন্যান্য পে'মেণ্ট গেটৱে'বোৰৰ বৃহৎ ভূমিকা আছে আমাৰ অগণন বেচৰকাৰী চিকিৎসালয় কোম্পানী উদ্যোগ জগত এন জি অ' আৰু অন্যান্য সংস্থাবোৰেও ইৰুপীৰ প্ৰতি যথেষ্ট আগ্ৰহ দেখুৱাইছে মই ৰাজ্য চৰকাৰসমূহকো আহ্বান জনাওঁ যাতে নিজৰ আঁচনিসমূহ সঠিক আৰু সম্পূৰ্ণ লাভদায়ক হোৱাটো সুনিশ্চিত কৰিবৰ কাৰণে ইৰুপীৰ পাৰ্যমানে ব্যৱহাৰ কৰক মোৰ বিশ্বাস আমাৰ আটাইৰে এনে এক সাৰ্থক অংশীদাৰিত্বই এক সততাপূৰ্ণ আৰু পাৰদৰ্শী ব্যৱস্থা নিৰ্মাণত অগ্ৰগতি দিব পুনৰবাৰ সকলো দেশবাসীক এই বৃহৎ সংস্কাৰৰ বাবে বহুতো বহুত অভিনন্দন বাধাই দেতা হো বহ বহুত শুভকামনাই ধন্যবাদ